এটো এটা দুষ্কার্য কৰিছিলে লক্ষীমপুৰৰ যিজন কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰথম অৱস্থাত যেতিয়া ভিডিঅটো ভাইৰেল হৈছিলে মোক আপোনালোকে মিডিয়াই সুধোঁতে মই কৈছিলোঁ যে মই যিহেতু লক্ষীমপুৰৰ এজন বিধায়ক আৰু তেওঁ এজন জ্যেষ্ঠ নাগৰিক গতিকে এইবিলাক বস্তুত মই বিশ্বাস নকৰোঁ কি ভিডিঅ' চিডিঅ' গতিকে কিবা সহায় কৰিবলগীয়া থাকিলে মই কৰিম কিন্তু যেতিয়া তেওঁ গম পালে যে তেওঁৰেই দলৰ ভিতৰৰ মানুহে কামটো কৰিছে আৰু যিহেতু সেই সময়ৰ প্ৰেক্ষাপটত তেওঁ মিডিয়াক সেইটো ক'ব নোৱাৰে নিজৰ দলৰ কথা গতিকে পলিটিকেল মাইলেজ ল'ম বুলি এডিটেড ভিডিঅ' বুলি কৈ মোৰ নামটো তেওঁ সাঙুৰি আনিলে অনাৰ লগে লগে মই ছফ্টৱেৰে দি যিহেতু ময়ো চালোঁ যে ভিডিঅ'টো হয়নে নহয় মই সঁচা প্ৰমাণিত হৈছিলে ভিডিঅ'টো লগে লগে তেখেতক মই এখন লিগেল নটিচ পঠিয়াইছিলোঁ যে আপুনি 48 ঘণ্টাৰ ভিতৰত মোৰ যদি নামটো উঠাই নলয় বা ক্ষমা নোখোজে বা প্ৰমাণ নিদিয়ে মই ইনভল্ভ থকা তেতিয়া মই আপোনাৰ এগেইনষ্টত ক্ৰিমিনেল কেছ আৰু চিভিল 10 কোটি টকাৰ ডিফেমেশ্যন লগাম বুলি যোৱাকালি তেওঁৰ উকিলৰ পৰা মই এখন ৰিপ্লাই পাইছোঁ যিহেতু মানুহজন অতি মিছলীয়া মানুহ প্ৰথমতে তেওঁ ভিডিঅ'টো ডিনাই কৰিছিলে ভিডিঅ'টো সঁচা বুলি ছফ্টৱেৰত প্ৰমাণ আছে বাকী ছাবজেক্ট টু ইনভেষ্টিগেশ্যন পুলিচে ইনভেষ্টিগেশ্যন কৰিব তেওঁ যিখন ৰিপ্লাই দিলে সেই ৰিপ্লাইখনত তেখেতে লিখিলে যে তেখেতে মোৰ নাম কোৱা নাই বুলি ৰিপ্লাই দিলে যিখন মই আপোনালোকক শ্বেয়াৰ কৰি দিম যিহেতু তেওঁ আকৌ এটা মিছা কথা মাতিলে সেইকাৰণে মই আজি দিছপুৰ থানাত তেওঁৰ এগেইনষ্টত এটা ক্ৰিমিনেল কেছ গোটেইখিনি এভিডেন্সসহ পুলিচক দিছোঁ পেন ড্ৰাইভত তেওঁ মোৰ বিষয়ে প্ৰেছ মিটত কি কৰিছিলে তেওঁৰ সেই ভাইৰেল হোৱা ভিডিঅ' তেওঁ চেটিঙৰ ডিটেইলছখিনি দিছোঁ এতিয়া মোক বিষয়াসকলে কৈছে যে তেখেতৰ ষ্টেটমেণ্ট লোৱা হ'ব আৰু তেখেতৰ সমস্ত ছ'চিয়েল মিডিয়া হওক ফোন হওক গোটেইখিনি চেক কৰি তাৰ সত্যনিত্য এটা বিচাৰ কৰিব আৰু মই ভাবিছোঁ মই আশা কৰিছোঁ যে মই জাষ্টিছ পাম মানহানি গোচৰ কোৰ্টত কৰিম কালি পৰহিলৈ মই কৰি আছোঁ সেইটো 10 কোটি টকাৰ ডিফেমেশ্যন কেছ কৰি আছোঁ 10 কোটি টকাৰ ডিফেমেশ্যন এইটো এটা দুষ্কাৰ্য কৰিছিলে লক্ষীমপুৰৰ যিজন কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰথম অৱস্থাত যেতিয়া ভিডিঅ'টো ভাইৰেল হৈছিলে মোক আপোনালোকে মিডিয়াই সুধোঁতে মই কৈছিলোঁ যে মই যিহেতু লক্ষীমপুৰৰ এজন বিধায়ক আৰু তেওঁ এজন জ্যেষ্ঠ নাগৰিক গতিকে এইবিলাক বস্তুত মই বিশ্বাস নকৰোঁ কি ভিডিঅ' চিডিঅ' গতিকে কিবা সহায় কৰিবলগীয়া থাকিলে মই কৰিম কিন্তু যেতিয়া তেওঁ গম পালে যে তেওঁৰেই দলৰ ভিতৰৰ মানুহে কামটো কৰিছে আৰু যিহেতু সেই সময়ৰ প্ৰেক্ষাপটত তেওঁ মিডিয়াক সেইটো ক'ব নোৱাৰে নিজৰ দলৰ কথা গতিকে পলিটিকেল মাইলেজ ল'ম বুলি এডিটেড ভিডিঅ' বুলি কৈ মোৰ নামটো তেওঁ সাঙুৰি আনিলে অনাৰ লগে লগে মই ছফ্টৱেৰে দি যিহেতু ময়ো চালোঁ যে ভিডিঅ'টো হয়নে নহয় মই সঁচা প্ৰমাণিত হৈছিলে ভিডিঅ'টো লগে লগে তেখেতক মই এখন লিগেল নটিচ পঠিয়াইছিলোঁ যে আপুনি 48 ঘণ্টাৰ ভিতৰত মোৰ যদি নামটো উঠাই নলয় বা ক্ষমা নোখোজে বা প্ৰমাণ নিদিয়ে মই ইনভল্ভ থকা তেতিয়া মই আপোনাৰ এগেইনষ্টত ক্ৰিমিনেল কেছ আৰু চিভিল 10 কোটি টকাৰ ডিফেমেশ্যন লগাম বুলি যোৱাকালি তেওঁৰ উকিলৰ পৰা মই এখন ৰিপ্লাই পাইছোঁ যিহেতু মানুহজন অতি মিছলীয়া মানুহ প্ৰথমতে তেওঁ ভিডিঅ'টো ডিনাই কৰিছিলে ভিডিঅ'টো সঁচা বুলি ছফ্টৱেৰত প্ৰমাণ আছে বাকী ছাবজেক্ট টু ইনভেষ্টিগেশ্যন পুলিচে ইনভেষ্টিগেশ্যন কৰিব তেওঁ যিখন ৰিপ্লাই দিলে সেই ৰিপ্লাইখনত তেখেতে লিখিলে যে তেখেতে মোৰ নাম কোৱা নাই বুলি ৰিপ্লাই দিলে যিখন মই আপোনালোকক শ্বেয়াৰ কৰি দিম যিহেতু তেওঁ আকৌ এটা মিছা কথা মাতিলে সেইকাৰণে মই আজি দিছপুৰ থানাত তেওঁৰ এগেইনষ্টত এটা ক্ৰিমিনেল কেছ গোটেইখিনি এভিডেন্সসহ পুলিচক দিছোঁ পেন ড্ৰাইভত তেওঁ মোৰ বিষয়ে প্ৰেছ মিটত কি কৰিছিলে তেওঁৰ সেই ভাইৰেল হোৱা ভিডিঅ' তেওঁ চেটিঙৰ ডিটেইলছখিনি দিছোঁ এতিয়া মোক বিষয়াসকলে কৈছে যে তেখেতৰ ষ্টেটমেণ্ট লোৱা হ'ব আৰু তেখেতৰ সমস্ত ছ'চিয়েল মিডিয়া হওক ফোন হওক গোটেইখিনি চেক কৰি তাৰ সত্যনিত্য এটা বিচাৰ কৰিব আৰু মই ভাবিছোঁ মই আশা কৰিছোঁ যে মই জাষ্টিছ পাম মানহানি গোচৰ কোৰ্টত কৰিম কালি পৰহিলৈ মই কৰি আছোঁ সেইটো 10 কোটি টকাৰ ডিফেমেশ্যন কেছ কৰি আছোঁ 10 কোটি টকাৰ ডিফেমেশ্যন